চিপাঝাৰত বেদখল উচ্চেৰৰ দাবীত আৰম্ভ হৈছে গণস্বাক্ষৰ অভিযান। চিপাঝাৰৰ চৰাঞ্চলৰ সমগ্র বেদখল ভূমি উচ্ছেদ কৰি থলুৱা লোকৰ নিয়োগ সৃষ্টিৰ দাবীৰে 2 লাখ লোকৰ স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰী। চিপাঝাৰ বাছ ষ্টেণ্ডত এইদৰে চলিছে এক গণস্বাক্ষৰ অভিযান। সংগ্ৰামী সতীৰ্থ সন্মিলন আৰু দক্ষিণ পশ্চিম মংগলদৈ গোৱাল সন্থাৰ নেতৃত্বত আৰম্ভ হৈছে এই অভিযান। কুৰুৱাৰ পৰা ধলপুৰলৈ প্ৰায় 77,420 বিঘা PGR ভূমি সম্পূৰ্ণ বেদখল মুক্ত কৰি গোচৰণীয় পথাৰ হিচাপে সংৰক্ষণ কৰা আৰু গৰু মহ পালকৰ সুবিধা কৰি দুগ্ধ উৎপাদন প্ৰকল্প স্থাপন কৰিবলৈ দাবী প্ৰদান কৰা হ'ব এই স্মাৰক পত্ৰ। আমি চৰাঞ্চলৰ এই অবৈধ বেদখল উচ্ছেদৰ বাবে আমি দাবী জনাই আহিছিলোঁ আৰু শেষত চৰকাৰে উচ্ছেদ কাৰ্য আৰম্ভ কৰি তেওঁলোকে তাত প্ৰকল্প স্থাপন কৰিবলৈ আগবাঢ়িছে। আমি তাৰ বাবে তেখেতসকলক ধন্যবাদ জনাইছোঁ। কিন্তু লগে লগে আমি এইটো আশা কৰিছোঁ যে তেওঁলোকে যাতে পূৰ্ণ ৰূপত সকলোখিনি বেদখলী ভূমি যাতে উচ্ছেদ কৰি আমাৰ খিলঞ্জীয়া জনসাধাৰণৰ যিটো স্বাৰ্থ সেই স্বাৰ্থটো যাতে ৰক্ষা কৰে তাৰ বাবে আমি আশা কৰিছোঁ। আৰু এই সংক্ৰান্তত অসমৰ বৌদ্ধিক মহলৰ বিশিষ্ট ব্যক্তিসমূহে অসমৰ হাইকোৰ্টৰ ওচৰত যি আবেদন নিবেদন কৰিছে তেওঁলোকক আমি আচলতে আজি জাতিৰ শত্ৰু হিচাপে গণ্য কৰিবলৈ বাধ্য হৈছোঁ। যে এইকাৰণেই হৈছোঁ যে চিপাঝাৰ বা দৰংবাসী ৰাইজে এই সমস্যাটোক লৈ আজি দীৰ্ঘদিন ধৰি যি জীয়াতু ভুগিছে, অৰ্থনৈতিকভাৱে ক্ষতিগ্ৰস্ত হৈছে, মহ গোৱাল গৰু গোৱালে তাত খেতি বাতি কৰি বা গৰু চৰাই মহ চৰাই তাত থাকিব নোৱাৰা অৱস্থা এটা হৈছে। আৰু যাৰ ফলত কি হৈছে, আমাৰ এটা গাখীৰৰ যিটো উদ্যোগ সেই উদ্যোগটো সম্পূৰ্ণৰূপে এটা ধ্বংস হৈ গৈছে। যাৰ বাবে আমি এই সংগ্ৰামী সতীৰ্থ সন্মিলনে 2011 চনৰ পৰাই এই কাৰ্যটোত আমি লাগি আছিলোঁ আৰু আশা ৰাখিছোঁ চৰকাৰে তাৎক্ষণিকভাৱে সকলোখিনি মাটি বেদখলমুক্ত কৰি তাত চৰকাৰীভাৱে প্ৰকল্প তৈয়াৰ কৰক আৰু প্ৰকল্প তৈয়াৰ কৰি তেওঁলোকে স্থানীয় যিসকল থলুৱা শিক্ষিত নিবনুৱা যুৱক আছে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰক। চিপাঝাৰ বিধানসভা সমষ্টিৰ 77,420 বিঘা মাটি উচ্ছেদৰ বাবে আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰি আহিছিলোঁ। শেহতীয়াভাৱে চৰকাৰে এই সিদ্ধান্তটো মানি ল'লে, আমাৰ দাবীটো মানি ল'লে, মানি লৈ পেলাই তেওঁলোকে কেবিনেট গঠন কৰি উচ্ছেদ কাৰ্য আৰম্ভ কৰিছে। আমাৰ মূল বিষয় যে 77,420 বিঘা মাটি সমুদায় মাটি উচ্ছেদ কৰক, তাতে অকণমানো মাটি যাতে ৰৈ নাযায়, এই গোটেই মাটি উচ্ছেদ কৰি কৃষি প্ৰকল্পৰ জৰিয়তে অসমৰ গ্ৰাম্য অৰ্থনৈতিক উন্নয়নৰ এটা পৰিকল্পনা কৰক আৰু এই কৃষি প্ৰকল্পৰ জৰিয়তে সমগ্ৰ অসমত এটা অৰ্থনৈতিক আন্দোলন গঢ়ি উঠিব, অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'ব, ইয়াত খিলঞ্জীয়া মাটি খিলঞ্জীয়া মানুহৰ হাতত থাকিব, সমুদায় মাটি উচ্ছেদ কৰাৰ দাবীত যাতে ইয়াত কোনো সন্দেহযুক্ত নাগৰিকে মাটি নাপায় মাটি দিব নোৱাৰে তাৰ দাবীত আমি গণস্বাক্ষৰ আৰম্ভ কৰিছোঁ। 2 লাখ মানুহ স্বাক্ষৰ কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিলৈকে প্ৰেৰণ কৰিম যাতে ইয়াতে সমুদায় মাটি এভেকশ্যন হয়, সেইটো আমাৰ মূল দাবী। আৰু এটা তৃতীয় শক্তিয়ে গোটেই এভেকশ্যন কাৰ্যটো বন্ধ কৰিবৰ কাৰণে, উচ্ছেদ কাৰ্যটো বন্ধ কৰিবৰ কাৰণে ইয়াত মানে গোচৰ ৰুজু কৰিছে আৰু সেই গোচৰক আমি প্ৰত্যাহ্বান জনাম। ইতিমধ্যে আমি গোচৰ কবি বিচাৰিছোঁ, সমুদায় মাটি উচ্ছেদ কৰিব লাগে আৰু তাৰ দাবীত আমি আজি গণস্বাক্ষৰ আৰম্ভ কৰিছোঁ। সত্ৰ আমাৰ ভূমি সেইবিলাক আমাৰ মানুহক উচ্ছেদ কৰি বাহিৰা মানুহে আহি তাতে দখল কৰিছে, এইটো আমি সহ্য কৰিব পৰা নাছিলোঁ। এইবাৰ চৰকাৰে আমাৰ ৰাইজৰ দাবীটো মানি উচ্ছেদ কৰিছে, আমি বৰ সন্তুষ্ট। ইয়াতে আন পক্ষই কিবা আপত্তি কৰিলে নৰজে, তেওঁলোক থলুৱা নহয়, থলুৱা মানুহৰ অসুবিধা কৰি বাহিৰৰ মানুহে আহি পেলাই আমাক অসুবিধা কৰিলে যুদ্ধ হয়, বিবাদ হয়। সেইকাৰণে চৰকাৰক আমি অনুৰোধ, আমাৰ যিটো উচ্ছেদ কৰি আমাক দখলৰ ব্যৱস্থা কৰি দিছে সেইটো বাহাল ৰাখি ৰাইজক সুবিধা কৰি দিওঁ। নিউজ ৰিপৰ্ট, ডিবি নিউজ।